হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মচুৰ দালি আৰু ভাতকেৰেলাৰে বনোৱা এটা খুবেই সোৱাদ লগা ৰেচিপি। আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছমিজ কিটচেন চেনেললৈ। ভাতকেৰেলা আৰু মচুৰ দালিৰ এই ৰেচিপিটো খুব কম সময়তে বনাই খাব পৰা যায়। আৰু আপোনালোকে আগতে যদি ভাতকেৰেলা এনেকৈ বনাই খোৱা নাই, এবাৰ এই ৰেচিপিটো নিশ্চয় ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে আজি ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভাতকেৰেলাৰ আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 4টা ভাতকেৰেলা লৈছোঁ। এতিয়া প্ৰথমতে ভাতকেৰেলাকেইটাৰ বাকলিখিনি কাটি গুচাই লওঁ। আপোনালোকে এই বাকলিখিনি ৰুকি ৰুকি গুচাই ল'বও পাৰে। বাকলিখিনি গুচাই লোৱাৰ পিছত এয়া চাওক, ভাতকেৰেলাকেইটা মই এনেকৈ দুফালকৈ কাটি লৈছোঁ। এইখিনি ইয়াতকৈ আৰু বেছি সৰুকৈ কাটি ল'ব নালাগে। এইফালে এয়া আধা কাপমান মচুৰ দালি পানীত ভিজাই আধা ঘণ্টামান সময়ৰ বাবে থৈ দিছিলোঁ। দালিখিনি এয়া কোমল কোমল হৈ পৰিছে। এতিয়া দালিখিনি অলপ সিজাই লওঁ। কেৰাহী এটাত এয়া জোখমতে অলপ পানী দি লৈছোঁ। এতিয়া ইয়াতে দালিখিনি দি লওঁ। এয়া এচামুচৰ 3/4 এভাগ হালধি ইয়াতে দি ল'লোঁ আৰু লগতে অলপ নিমখ জোখমতে দি দিছোঁ। এইখিনি এবাৰ মিলাই লওঁ। এই পানীখিনি দিওঁতে কিন্তু কম পৰিমাণত দি ল'ব লাগে। আৰু এতিয়া ইয়াতে ভাতকেৰেলাখিনি দি ল'লোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 6 মিনিটমান সময়ৰ বাবে কম জুইত সিজিব দিম। এয়া 6 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই লৈছোঁ। ভাতকেৰেলাখিনি এবাৰ চাই লওঁ। এয়া আমাৰ ভাতকেৰেলাখিনি ভালকৈ সিজি গৈছে। এতিয়া এইখিনি দালিখিনিৰ পৰা উঠাই লওঁ। এই ভাতকেৰেলাখিনি কিন্তু খুব বেছিকৈ সিজাই ল'ব নালাগে। এইফালে মচুৰ দালিখিনিও ভালদৰে সিজি গৈছে। এতিয়া গেছৰ হাই ফ্লেমত দালিখিনি পানীখিনি ভালদৰে শুকাই অহালৈ এইদৰে 2 মিনিটমান লৰাই থাকিম। অলপ অলপ হেতাৰে এনেকৈ হেঁচি হেঁচি দালিখিনি মিহি কৰি লৈছোঁ। এয়া চাওক, দালিৰ পানীখিনি শুকাই আহিছে। এতিয়া দালিখিনি অলপ ঠাণ্ডা হোৱালৈ এইদৰে ৰাখি দিম। পিছলৈ এই দালিখিনি কিন্তু আৰু অলপ ডাঠ হৈ আহিব। গেছটো অফ কৰি দিছোঁ। আৰু এয়া কেৰাহী এটা 3 চামুচমান মিঠাতেল গৰম কৰি লৈছোঁ। 2টা শুকান জলকীয়া তেলখিনিত দি ল'লোঁ। এই জলকীয়াকেইটা তেলত দিওঁতে কিন্তু অলপ ফালি লৈছিলোঁ, নহ'লে জলকীয়া তেলত দিলে লগে লগে ফুটি আহিব পাৰে। এতিয়া জলকীয়াকেইটা মচমচীয়া হোৱালৈ অকণমান ভাজি লওঁ। জলকীয়াকেইটা ভজাগৈ মচমচীয়া হৈ পৰিছে। এইখিনি তেলৰ পৰা উঠাই লওঁ। এতিয়া অলপ ফালি লোৱা 2টা কেঁচা জলকীয়া তেলখিনি দি ল'লোঁ। লগতে 10 কোহমান নহৰু দি লৈছোঁ। এইখিনিও অকণমান ভাজি লওঁ। এয়া ভজা হোৱাৰ পিছত জলকীয়া আৰু নহৰুখিনি তেলৰ পৰা উঠাই লওঁ। এতিয়া তেলখিনিত এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি ল'লোঁ। আৰু এই পিঁয়াজখিনিও ৰঙচুৱা হোৱালৈ অলপ সময় ভাজি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। এয়া পিঁয়াজখিনিও ভজাগৈ ভালদৰে ৰঙচুৱা হৈ আহিছে। এইখিনিও তেলৰ পৰা উঠাই লওঁ। এতিয়া ৰৈ যোৱা তেলখিনিত এটা বিলাহী মাজেৰে দুফালকৈ কাটি দি ল'লোঁ। বিলাহীটো অলপ কোমল হৈ অহালৈ অকণমান ভাজি লওঁ। এয়া চাওক, বিলাহীটো ভজাগৈ ৰঙচুৱা হৈ আহিছে আৰু বিলাহীটো ভালকৈ সিজি গৈছে। এইখিনি তেলৰ পৰা উঠাই লৈছোঁ। আৰু এতিয়া এই তেলখিনিত সিজাই লোৱা ভাতকেৰেলাখিনি দি ল'লোঁ। ভাতকেৰেলাৰ টুকুৰাখিনিও অলপ ৰঙচুৱাকৈ এবাৰ ভাজি লওঁ। এয়া ভাতকেৰেলাখিনিও ৰঙচুৱাকৈ ভাজি ল'লোঁ। ভাতকেৰেলাখিনি ভজাগৈ এটা ধুনীয়া গোন্ধ ওলাই আহিছে। আৰু এইখিনি তেলৰ পৰা এতিয়া উঠাই লওঁ। এইফালে এটা খুন্দনা লৈ লৈছোঁ। এয়া ভজা শুকান জলকীয়াকেইটা ইয়াতে দি ল'লোঁ। ভজা কেঁচা জলকীয়াকেইটাও দি দিছোঁ। এইখিনি ভাজি লোৱা নহৰুখিনি দিলোঁ। আৰু লগতে এয়া পিঁয়াজৰ ভজা টুকুৰাখিনিও দি দিছোঁ। আৰু এয়া অলপ নিমখ জোখমতে মছলাখিনি দি ল'লোঁ। এতিয়া ভজা মছলাখিনি এবাৰ মিহিকৈ খুন্দি লওঁ। আপোনালোকে মছলাখিনি পটাত পিহি ল'বও পাৰে। ভজা মছলাখিনি খুন্দি লোৱাৰ পিছত এয়া ভাজি লোৱা ভাতকেৰেলাৰ টুকুৰাখিনি বাতি এটাত লৈ লৈছোঁ। এইখিনি চুৰি এখনেৰে প্ৰথমতে অলপ সৰু সৰু টুকুৰাকৈ কাটি লওঁ। আৰু চাওক, এই ভাতকেৰেলাখিনিৰ গুটিখিনি অলপ পুৰঠ পুৰঠ হৈছে। এইখিনি মই এইদৰে গুচাই লওঁ। গুটিখিনি কিন্তু কোমল হ'লে গুচাই নল'লেও হয়। আৰু এতিয়া ভাতকেৰেলাৰ টুকুৰাখিনি হাতেৰে এইদৰে পিটিকি অলপ মিহি কৰি লওঁ। ভাতকেৰেলাখিনি খুব বেছি মিহিকৈ পিটিকি নল'লেও হ'ব। এইখিনি অলপ টুকুৰা টুকুৰা হৈ থাকিলে খাবলৈ বেছি ভাল লাগে। আৰু এতিয়া ভাজি লোৱা বিলাহীটো ইয়াতে দি লৈছোঁ। বিলাহীখিনিৰো ওপৰৰ বাকলিখিনি এইদৰে গুচাই লওঁ। এতিয়া এইখিনিও পিটিকি মিহি কৰি লওঁ। বিলাহীখিনিও কিন্তু খুব বেছি মিহিকৈ পিটিকি নল'লেও হয়। বিলাহীখিনি পিটিকি লোৱা হোৱাৰ পিছত এয়া আগতে সিজাই লোৱা মচুৰ দালিখিনি ইয়াতে দি লওঁ। এই দালিখিনি দেখিছেনে, পানীখিনি শুকাই আগতকৈ বহুতখিনি ডাঠ হৈ আহিছে। আৰু এতিয়া ইয়াতে বাকী অলপ মছলা দি লওঁ। এইখিনি খুন্দি লোৱা ভজা জলকীয়া, নহৰু আৰু পিঁয়াজখিনি দি লৈছোঁ। লগতে এয়া মিহিকৈ কাটি লোৱা এটা কেঁচা পিঁয়াজ দি ল'লোঁ।
এয়া অলপ কাটি লোৱা কেঁচা ধনিয়া পাত দি ল'লোঁ, নিমখ অলপ জোখমতে দি লৈছোঁ। এতিয়া গোটেইখিনি সানি মিলাই ল'ম। ইয়াতে নিমখখিনি দিওঁতে কিন্তু জোখমতে দি ল'ব লাগে, কাৰণ আমি আগতেও অলপ অলপ নিমখ দি লৈছিলোঁ। এইখিনি আপোনালোকে হাতেৰে সানি ল'বও পাৰে। এইখিনি সানি লোৱা হৈ গৈছে আৰু শেষত এয়া এচামুচ কেঁচা মিঠাতেল ইয়াতে দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই ল'ম। এয়া আমাৰ ভাতকেৰেলা পিটিকাখিনি বনোৱা হৈ গৈছে। ভাতকেৰেলা বা মচুৰ দালি আপোনালোকে নিশ্চয় বেলেগ বেলেগকৈ পিটিকা বনাই খাই পাইছেই, কিন্তু অলপ বেলেগ ধৰণেৰে বনোৱা ভাতকেৰেলা আৰু মচুৰ দালি এনেকৈ কেতিয়াবা পিটিকা বনাই খাই চাবচোন। দালি আৰু ভাতৰ লগত এই পিটিকা বা চাটনিখন খাবলৈ খুবেই সোৱাদ লাগে। কেৱল ভাতৰ লগতো এই চাটনিটো খাব পৰা যায়। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।